Soda, powered by Hemp Puspa. সহযোগ কৰিছে Colgate Active Salt Neem. Colgate, dentist ka sujaya number one brand. Amul, Roop Mantra Ayurvedic Face Cream, ye koi cosmetic nahi, Ayurvedic aushadhi hai. Aru, Idea Internet for All. Internet to sabhi ka hai. Sab ko saath le chalo. Pear Soap, dekhao ki yang, hoi ro ki yang. ও দাদা, ষ্টেচন যাব নেকি? বলক বলক। আরে ষ্টেচন ওচৰতে আছে, আমি পেডেল যাম রে। আরে নালাগে, আমি ষ্টেচন যাম নহয়। বলক বলক। আরে না নাযাও দাদা, নাযাও। বলক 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 বলক। উঠ, বল। আরে মরলে মো বাপুরে। মতলব কি রে দাদা, আমি গরিব দুষিয়া মানু। হেল্ল' অ পাইছোঁ, হয় হয়, এই ধৰক আধা ঘণ্টা, নাই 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 একো দিগদাৰ হোৱা নাই, অঁ গৈ আছোঁ, এই বোলা। জবৰদস্তি ৰব ৰব, চব কম, আগতে বহক। আমি আপোনালোকৰ শত্ৰু নহয় বন্ধু, আমি আপোনালোকৰ একো উপকাৰ নকৰোঁ, যদিহে আপোনালোকে আমাক বন্ধু বুলি ভাবে। তাৰ মানে আপোনালোকে আমাক বিচাৰি ঘূৰি ফুৰিছিলে? কম কম, কিন্তু তাৰ আগতে দুটামান প্ৰশ্নৰ উত্তৰ দি লওঁ। কি প্ৰশ্ন? প্ৰশ্ন কৰাৰ আগতে এটা কথা জানি লওক, আমি বন্ধুক যেনেকৈ বন্ধু নিচিনা ট্ৰিট কৰোঁ, তেনেকৈ শত্ৰুক শত্ৰু নিচিনাকৈ ট্ৰিট কৰোঁ। বুজিলে নে কি ক'লো? এৰে চন ৰে, আপোতাৰ বেন দম দিছে ৰে। দম দিয়া নাই, সাৱধানেহে কৈ দিছোঁ, ইয়াৰ পৰা পলাব খুজিলে একো লাভ নাই। ঠিক আছে বাবা, কিন্তু আচল কথাটো কি? এম কে ডিৰ লগত আপোনাৰ কি সম্পৰ্ক আছে? এম কে ডি? কোন এম কে ডি আপা? এম কে ডিৰ লগত আপোনালোকৰ কিহৰ সম্পৰ্ক আছে? কোন এম কে ডি? মদন কুমাৰ দাস। কোন মদন কুমাৰ দাস? আমি কোনো মদন কুমাৰ দাসক চিনি নাপাওঁ। এইয়া প্ৰথম প্ৰশ্নতে আপোনালোকে মিছা মাতিলে। আৰে মা কসম, কাণত ধৰিছো ৰে, এই নামটো আমি প্ৰথম শুনিছে। অ দাদা, ক'ত থাকেনো? চিনি নাপায়। কিন্তু আমাৰ কথা হল, এম কে ডিয়ে আপোনাক মোবাইলত কি কৈছে? ঠিক আছে, এম কে ডিয়ে মোবাইলত আমাৰ লগত কি কথা পাতিছিল সেয়া বাৰু কম, কিন্তু তাৰ আগতে আপোনালোক কোন তাৰ পৰিচয় আমাক দিব লাগিব। আৰে আপোনাৰ একদম পাক্কা কথা ক'লে ৰে, আগতে কাক আপোনাৰ চব কোন? ঠিক আছে, প্ৰথমে আমাৰ কথাই শুন, কিন্তু সাৱধান, আন ব্যক্তিয়ে যাতে গম নাপায়। অ'কে, কৈ যাওক। চাওক, আমি হ'লোঁ দুই নম্বৰী মাৰ্কেটৰ মানুহ, এম কে ডিৰ লগত ৰিলেশ্যন আছে, মানে আপোনালোকো আমাৰ দৰে দুই নম্বৰী মানুহ। একদম বিলকুল বিলকুল, আমি চেম লাইনে মানুহে আছোঁ। গুড, মোৰ নাম বিশ্বনাথ, বিশ্বনাথ চাংকাকুটি, আৰু এওঁ আনোৱাৰ, এম কে ডি আমাৰ গেং লিডাৰ, আমি তেওঁক ব্যৱসায়ত টকা ফাইনেন্স কৰোঁ। কিন্তু কি কাম কৰে এম কে ডিয়ে? ভাং কানি গৰ খৰ্গ এইবোৰৰে চোৰাং ব্যৱসায়। ওৰে বাবা, জেগাত দেখাইছে লেকিন, তামাম ফাইদা। ৰ'ব না চেন্তুদা, এওঁক ক'বলৈ দিওঁ। দাদা কৈ যাওক। কেইদিনমান আগতে এম কে ডিয়ে আমাৰ পৰা 10 লাখ টকা ধাৰ লৈ গৈছিলে, কিন্তু যোৱা পৰহি এম কে ডি হঠাৎ চিৰিয়াছ হৈ পৰিল, একেবাৰে কমা অৱস্থা, মাত বোল বন্ধ। হাৰ্ট এটেক মেবি, ডক্টৰ মতে বচাৰ আশা নাই, মেডিকেলৰ পৰা ঘৰলৈ পঠিয়াইছে। আচলতে এম কে ডিৰ পৰা আমি মুঠ 15 লাখ টকা পাওঁ, কিন্তু এতিয়া যদি পটককৈ এম কে ডি মৰি যায়, আমাৰ সকলো পইচা পানীত পৰি যাব। আপোনালোক ফাঁচি গ'ল দেই। ৰ'বচোন চেন্তুদা, তাৰমানে এম কে ডিৰ উত্তৰাধিকাৰী কোনো নাই নেকি? তাৰমানে ঘৈণীয়েক, ল'ৰা ছোৱালী,
ঘনীয়েক নাই, কিন্তু ল'ৰা এজন আছে। পুতেক থকা নথকা একে কথা। বাপেকৰ সকলো টকাখিনি সি মদ পানী খাই শেষ কৰিলে। ইয়াত নাথাকেও, কিন্তু টকাৰ প্ৰয়োজন হ'লে লগগাল লগ দৌৰি আহে। আপুনি কওক, এম কে ডিৰ লগত আপোনালোকৰ কি সম্পৰ্ক আছে? পৰহি দিনা নিশা এম কে ডিয়ে ভুলতে আমাৰ মোবাইলত ফোন কৰিলে আৰু ফোনত এনেকুৱা কেইটামান কথা ক'লে যাৰ কাৰণে আমি ইয়ালৈ ব্লেকমেইলিং কৰিবলৈ গুচি আহিলো। ব্লেকমেইলিং? ব্লেকমেইলিং? আপোনালোকে আমাক সহায় কৰিব লাগিব, আৰু যদি লাভ হবলৈ হয় তেনেহলে আপোনালোকক আমাৰ সহায় লাগিব। আৰে মাল কামাব হলে আমাৰ লগত দুষ্টি হব লাগিব। দুষ্টি হলে আমি চাৰি ভাইৰ মাজত মালটো ভাগ বাটোৱাৰা কৰি লম। মাল মানে সেইটো কেনেকে? আমিও আপোনালোকক হেল্প কৰিম। অঁ, কমচে কম 50-50 কৰক। না না, বহুত কম হৈ যায়। চাপ খাজানি আমাৰে। ঠিক আছে, 50-50, আধা আমাৰ আধা আপোনালোক। গুড, এইটোহে কথা। তেনেহলে হাত মিলাওক। দাদা, মালটো কি ফরেন মাল? স্কচ হুইস্কি, একদম স্কটল্যান্ডৰ পৰা। মোৰ কিন্তু নাগালেণ্ডৰ মাল যেনে লাগিছে। মনে মনে থাকক নাও সেন্টু দা। আচ্ছা সেন্টু দা, কওকচোন এম কে ডি আপোনাক ফোনত কি কথা পাতিছিলে? আরে অনুরাধা, আপনাদেরকে আম খাওক না, গাছে মতলব কি? সেন্টুদা, আপনিও কিন্তু কম মানুষ নহয় দে। বারো বারো বারো, হব সেইবর বাদ দিয়ক এতিয়া। আচ্ছা সেন্টুদা, এতিয়া প্ল্যানিং তো কি হব? আরে প্ল্যানিং তো কালকে কব। আরে এতিয়া মাল খাই ফুটি কেব দে না। হ্যাঁ, কি কে বিশ্বনাথ দা? চিয়ার্স। চিয়ার্স। পিলা তারমানে একো চান্স নাই নেকি? পুতেকটো তারমানে এতিয়া অহাই নাই নেকি? ঠিক আছে, তহঁত তাতে থাক, আমি গৈ আছো। কি বিশ্বনাথ দা, এম কে ডি মৰিল নেকি? নাই, কিন্তু এই যাওঁ যাওঁ অৱস্থা। চেহ, এনেকৈ হ'ব বুলি জানিলে ইমানবোৰ টকা ধাৰলৈ নিদিলোহেঁতেন নহয়। বিমাৰী মানুহৰ লগত বিজনেছ কৰিবই নালাগে। হাৰ্ট পেচেণ্টটো আৰু ডেঞ্জাৰ। আৰে কেতিয়া কোন ছাইডত চাপকি যাব গমেই নাপাব। আমি এতিয়া যাওঁ নেকি সেন্টু দা? চল ব'লা। ব'লক। লাল বাংলা মবিল্লা এ। হ্যাঁ, মামা
আরে কান্দি কিবা লাভ আছে নেকি? একদিন আপনি বি মরিব, মই বি মরিম। হ্যাঁ মামাই তো মরি গল, মামাই মাথা লুছে 40,000 টাকা কোনে দিব, বুড়া কেউ মরিলে।